আজি আগষ্টৰ 1 তাৰিখ, গৰম বন্ধ শেষ হৈ আজি প্ৰথম স্কুলত গৈ আছোঁ। এইবিলাক পথাৰবিলাক চাওক কিমান সেউজীয়া হৈ পৰিছে। আমি গৰম বন্ধৰ আগত যেতিয়া ঘৰত গৈছিলোঁ তেতিয়া এইবিলাক খালী খালী হৈ আছিলে, এতিয়া চাওক গোটেইকেইটাতে মানে খেতি কৰা হৈ গৈছে। স্কুলত আহি পালোঁ, আহি দেখিলোঁ চাওক কিমান বন গাজিছে। 30 দিন বন্ধ আছিলে, কোনো অহা নাই, চব বন গাজিবই অৱশ্যে। এইবিলাক এইটো আমাৰ ক্লাছৰুম, বেছি ষ্টুডেণ্ট অহা নাই। আমাৰ বাইদেউজনীও বহি আছে, এয়া গৰম হেনো মস্ত গৰমত মানে তিতি গৈছে ঘামত। আমাৰ অফিচ ৰুমত হেড ছাৰ ক'ত? হেড ছাৰ দেখোন নাই, বিচাৰিলোঁ মই। অ' হেড ছাৰ হেনো পিছ বাৰীৰ পিছপিনে মানে জংঘল চৰি পৰিছে, গাঁৱৰে দুজন ল'ৰা চ' সেইটো চাই আছে। আৰু সেইপিনে হেনো এটা মানে বিহাইভ হৈছে, এটা মানে বৰলৰ বাহা চ' এইটো ল'ৰাবিলাকে মানে দেখুৱাই দিলে মোক। এয়া চাওক ভয় লাগি যায় দেখিলে, পিন্ধি দিলে আকৌ বেয়াকৈ চুই যাব। বলা বলা বলা। গৰম বন্ধ শেষ হোৱাৰ পিছত প্ৰথমবাৰ মৰ্ণিং এছেম্বলি কৰিলোঁ। অমৰ আপোনাৰ ডেকাই এছেম্বলিটো শেষ হৈ গ'ল। এয়া চাওক কি ধুনীয়াকৈ ড্ৰাম বজাইছে। এতিয়া আমি প্ৰথমতে কৰিম কালাৰিং কৰিবলৈ দিছোঁ মোৰ অকণমানি কিউটি কিউটি পাই সকলক। আৰু তাৰপিছত আমি লিখিলোঁ ABCD। চাওক আখৰবোৰ খুব ভাল, ইহঁতক মানে অকল গাইডহে কৰিব লাগে, বাকী চব নিজে নিজে লিখিব পাৰে। চ' তেনেকৈয়ে আজিৰ পৰা আমাৰ স্কুল আৰম্ভ হৈ গ'ল, পঢ়া শুনা আৰম্ভ হৈ গ'ল, লিখা মেলা আৰম্ভ হৈ গ'ল। হ্যাঁ, ভেরি গুড।